দুড সরো টার্গেট এইবার বিদ্যালয় আৰু বিদ্যালয়ৰ যি শিক্ষা সেতু ব্যৱহাৰৰ কাৰণে যি টেবলেট থাকে সেই টেবলেট এতিয়া লক্ষ্য হৈ পৰিছে চোৰৰ বিগত কেইবাদিন ধৰি দেখিবলৈ পোৱা গৈছিলে বিদ্যালয়সমূহৰ টেবলেট চুৰি কৰি লৈ যায় চোৰে আৰু শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে মোৰ পিছফালে যিখন বিদ্যালয় আপোনালোকে প্ৰত্যক্ষ কৰিছে দুদনৈৰ মাজমজিয়াতে থকা এইখন হৈছে দুদনৈ উচ্চ মাধ্যমিক বিদ্যালয় প্ৰাথমিক শাখা ইয়াতে প্ৰায় পোন্ধৰ দিন পূৰ্বে প্ৰথমটো চুৰিকাণ্ড সংঘটিত হৈছিলে বেৰ ভাঙি পেলাই ভিতৰৰ কিছু আচবাব লৈ গৈছিলে ফেন পৰ্যন্ত লৈ গৈছিলে তাৰপিছত যোৱা নিশা যোৱা নিশা চোৰে এইখন বিদ্যালয়ত প্ৰৱেশ কৰি কাৰ্যালয়ত প্ৰৱেশ কৰি লণ্ড ভণ্ড কৰিলে সকলো সামগ্ৰী আনকি ইয়াৰ পৰা চোৰে লৈ গ'ল শিক্ষা সেতুৰ যি টেবলেট শিক্ষা সেতু ব্যৱহাৰ কৰা টেবলেটটো ইয়াৰ পৰা লৈ উদাও হ'ল চোৰে আনকি মধ্যাহ্ন ভোজনৰ কাৰণে ৰখা যিসমূহ সামগ্ৰী আছিলে চাউল দাইলকে ধৰি যিসমূহ সামগ্ৰী আছিলে সকলোবোৰ সকলোবোৰ লৈ উদাও হ'ল চুৰে দেখিবলৈ পোৱা গৈছে আচলতে বিগত পঁচিছ মে'ৰ পৰা যদি আমি কওঁ যে পঁচিছ মেৰ পৰা আজিৰ তাৰিখলৈকে যদি কওঁ প্ৰায় সত্তৰটা দিনত সত্তৰটা দিনত দুদ নৈত এতিয়ালৈকে প্ৰায় এঘাৰখনকৈ দুচকীয়া বাহন চুৰি হৈছে সমান্তৰালভাৱে প্ৰায় দহটা চুৰিকাণ্ড সংঘটিত হৈছে সেয়া বাসগৃহত হওক সেয়া বাহনত হ'ব পাৰে সেয়া দিনত হ'ব পাৰে সেয়া ৰাতিত হ'ব পাৰে আৰু এইটো বিদ্যালয়ত চুৰি হোৱা কাৰ্য এইটো তৃতীয়টো ঘটনা এখন বিদ্যালয়ত দুবাৰ হৈছে আন এখন বিদ্যালয়ত এবাৰ হৈছে অৰ্থাৎ আমি গোটেই কথাখিনি যদি কওঁ বিগত প্ৰায় দুইৰ পৰা আঢ়ৈ মাহৰ ভিতৰত দুদনৈ অঞ্চলত চোৰৰ যি তাণ্ডৱ সেয়া পূৰ্ণি হোৱা দেখিবলৈ পোৱা গৈছেনে নাই দুদনৈত কৰিবলৈ লৈছে কাৰণ চোৰ ধৰিব নোৱাৰা আৰক্ষীয়ে এতিয়া চুৰি কাৰ্য বাধা দিয়াটো আচলতে ব্যৰ্থ হৈ পৰিছে এই দুদনৈ আৰক্ষী আৰু দুদনৈ আৰক্ষীৰ নাকৰ তলতে এনেধৰণে চোৰে চুৰি কাৰ্য সংঘটিত কৰি গৈ গৈছে মোৰ দৃশ্য মোৰ সহযোগীয়ে দেখুৱাইছে চাওক কি ধৰণে লণ্ড বন্ধ কৰিছে বহুতো মূল্যৱান কাগজ পাতি আছিলে পত্ৰ আছিলে সেইবোৰ লৈ গ'ল মধ্যাহ্ন ভোজনৰ কাৰণে ইয়াতে ৰখা যি চাউল দালিকে ধৰি যিসমূহ সামগ্ৰী থাকে সেয়া লৈ গ'ল টেবলেটটো লৈ গ'ল আনকি বেচিক চেণ্টাৰ ইয়াৰ কাষতে থকা বেচিক চেণ্টাৰ যিটো আছিলে তাৰ পৰা এটা কম্পিউটাৰ ছেটো চোৰে একে নিশাই লৈ উদাও হৈছে তৎস্বত্বেও কিন্তু আৰক্ষীৰ কোনো কে কোনো ভূমিকা নাই আৰক্ষী আচলতে ইয়ালৈ আহিব নিয়ম মাফিক কিছু তদন্ত কৰিব তাৰপিছতে তাৰপিছতে ইয়াৰ পৰা যেতিয়া যাব তাৰপিছতে যে চোৰক যে বিচাৰি আচলতে আৰক্ষীয়ে অভিযান চলাব লাগে বা চোৰৰ সন্ধান কৰিব লাগে বা চুৰি হোৱা সামগ্ৰীখিনি যে আৰক্ষীয়ে উদ্ধাৰ কৰিব লাগে তাক লৈ কিন্তু কোনো ধৰণৰ কাম কৰা দেখিবলৈ পোৱা নাই আৰু যাৰ কাৰণে আচলতে দুদনৈত নিৰ্লিপ্ত ভূমিকা লোৱা আৰক্ষী এতিয়া জনসাধাৰণৰ নিৰাপত্তাৰ কাৰণে আছেনে নহয় তাক লৈও কিন্তু প্ৰশ্ন উত্থাপিত হৈছে আৰু বাৰম্বাৰ বাৰম্বাৰ আচলতে এনেধৰণে দেখিবলৈ পোৱা গৈছিলে যে সময়ে সময়ে প্ৰায় প্ৰতিটো দিনেই চুৰী কাৰ্য সংঘটিত হৈ আছে না চুৰৰ চুৰী কাৰ্য বাধা দিব পাৰিছে দুদনৈ আৰক্ষীয়ে নে চুৰি খুৰি হোৱা সামগ্ৰী উদ্ধাৰ কৰিব পাৰিছে দুদনৈ আৰক্ষীয়ে নিদিৰাম চৰ্দাৰ হৈ বহি থকা দুদনৈ আৰক্ষীক আচলতে কেতিয়া প্ৰশ্ন কৰিব উত্তৰম মহলে কাৰণ দুদনৈবাসী এতিয়া নিৰাপত্তাহীনতাত ভুগিছে দুদনৈবাসী এতিয়া ঘৰ এৰি বাহিৰলৈ ওলাই যাব নোৱাৰা এক পৰিৱেশ পৰিস্থিতি হৈছে আৰু তাৰ কাৰণে এতিয়া ৰাইজে বিচাৰিছে যে চোৰৰ সোনকালে নাকি লগাক আৰক্ষীয়ে চোৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰক যাতে কিবাকে ৰাইজে কিছু হ'লেও আচলতে তেখেতসকলে সকাহ পায় তাৰ কাৰণে তেখেতসকলে বিচাৰিছে মই কথা পাতিবৰ কাৰণে যত্ন কৰিম যিহেতু শিক্ষয় শিক্ষয়ত্ৰীসকল ইয়াতে আছে কাৰণ এনেকুৱা ধৰণৰ ঘটনা এইখন বিদ্যালয়ত দ্বিতীয়বাৰৰ কাৰণে সংঘটিত হৈছে কি ক'ব আচলতে অতি দুখজনক কথা আৰু দুৰ্নৈ পাকী হিচাপে নিৰাপত্তা লাজ লগা আৰু নিৰাপত্তাহীনতাত এটা ভোগা হৈছে আচলতে হয় হয় তাৰমানে থানাৰ পৰা আমাৰ কেইমিটাৰমান আঁতৰতহে স্কুলখন বিদ্যালয়খন গৰমৰ বন্ধত ফেন চুৰি হ'ল এফ আই আৰ দিয়া হ'ল তাৰপিছত স্কুল খুলিছে যোৱাকালি কেতিয়াবা হ'ল ঘটনা নাজানো বিদ্যালয়লৈ আহি আমি দেখিলোঁ অফিচ ৰুমত তোলা ভাঙি মানে চব ছাৰ খাৰ আৰু যোৱাকালি এই মিড ডে মিলৰ কাৰণে ল'ৰা ছোৱালীৰ কাৰণে বজাৰ কৰিছিল সেইবিলাকো চুৰে লৈ গৈছে টেবলেট আছিলে সেইটোও লৈ গৈছে আৰু আমাৰ কাষতে বি টি চিত তেওঁলোকৰো কম্পিউটাৰ চুৰি হৈছে কিন্তু প্ৰশাসন ইয়াত মানে একদম চুপচা বাৰু একো নাই মানে থানাৰ পৰাতো বিদ্যালয়খন বেছি দূৰতো নহয় আহে তেওঁলোকে চাই গৈ আৰু চুপচাব আৰু বেছি হ'ব যদি তিনিশ মিটাৰ হ'ব হ'ব একেবাৰে ওচৰতে আৰু এইটোতো মানে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে তেওঁলোকে আচলতে এইটো ভিজিট দিব লাগে আৰু একেবাৰে দেখা নাযায় তেখেতসকলে নকৰে একেবাৰে নকৰে আগতে আমি দেখিছোঁ আমি ইয়াৰে বাসিন্দা একেবাৰে ওচৰৰে বাসিন্দা ৰাতি হ'লে পেট্ৰলিং কৰিলে মানে হুইছেল শুকাই আমি দেখিছোঁ আৰু শুনিছোঁ তাৰমানে এতিয়া মানে পুলিচ আছেনে নাই দুৰ্নৈত আমি একেবাৰে নাজানো আৰু গমো নাপাওঁ আমি আছেনে নাই প্ৰশাসন আৰু চুৰ হৈ যায় আহে তেওঁলোকে তেওঁৰ দায়িত্ব পালন কৰে কিন্তু গৈ যে কিবা এটা কৰিব মানে সমাধান সেইটো নাই আজিলৈকে চোৰক ধৰাও নাই আৰু বস্তুবিলাক মানে উলিয়াই দিয়াও নাই কিন্তু হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে দেখোন বিৰাট দপদ পাই থাকে মানে মানে প্ৰশাসনে এনেকুৱা সেনেকুৱা মানে আৰু তেওঁৱে আছে যিহেতু গৃহ বিভাগত অঁ গতিকে তেওঁ চাব লাগিছিল অলপমান ভালকৈ চাব লাগিছিল আৰক্ষী অধীক্ষকলৈ কিবা আহ্বান কৰিব যে দুদনৈত এনেকুৱা এটা ঘটনা হৈছে আপুনি নজৰ দিয়ক আপুনি ব্যৱস্থা এটা শীঘ্ৰে দিয়ক অতি শীঘ্ৰে দিয়ক ইয়াতে মানে চাওক বহুত বেয়া লগা কথা হৈছে আৰু ঘৰে ঘৰে চোৰো হৈ আছে আমাৰ বেছি নালাগে কিছুদিন আগতে আমাৰ কমপ্লেক্সৰ পৰাই মানে চুৰ হৈছে আমাৰ বিদ্যালয়ৰ পৰা ঘৰখন বেছি দূৰ নহয় ওচৰতে তাতেই চুৰ হৈছে গতিকে বেয়া লাগে আমাৰ দুখ লাগে আৰু আমি একদম মানে নিৰাপত্তাহীনতাত ভুগিছোঁ প্ৰশাসন মানে এই বিভাগত একেবাৰে ফেইলাৰে ক'ব লাগিব আৰু দুদনৈ পুলিচ কাম নাই বুলি ক'লেও আচলতে এক কথাত ভুল কোৱা নহ'ব কাৰণ শব্দটো শুনিবলৈ বেয়া হ'লেও কিন্তু প্ৰক্ৰিয়াৰ্থত সেইটো ঘটনাই ঘটি আছে দু নৈত আৰু এনেধৰণে এতিয়া চোৰক নাকি ল'ব নোৱাৰা আৰক্ষীয়ে কিছু নিয়ম মাফিক আচলতে তদন্ত কৰিয়ে ইয়াৰ পৰা আঁতৰিছে আৰু তাক লৈ কিন্তু ভৱিষ্যতে বা কি যে কিবা যে অভিযান চলাব বা চৰ চুৰ ব্যৱস্থা কৰিব কোনো সূত্ৰৰ পৰা চোৰৰ সন্ধান উলিয়াব তাক লৈ কিন্তু সদিচ্ছা কাম কৰাৰ সদিচ্ছা কোনোমধ্যে কিন্তু দেখিবলৈ পোৱা নাই বিশেষকৈ এগৰাকী আৰক্ষী বিষয়া যেতিয়াৰ পৰা দুৰ্নৈত আহিছে সেই আৰক্ষী বিষয়াগৰাকী দুৰ্নৈত অহাৰ পিছৰে পৰা আচলতে দুৰ্নৈত যি আইন শৃংখলতা আইন শৃংখলা আছে আচলতে সেয়া অৱনতি ঘটা দেখিবলৈ পোৱা গৈছে আৰু তাৰ সমান্তৰালভাৱে চোৰে আচলতে দুৰ্নৈত এতিয়া উঠি ৰজা বহি ৰজা হৈ উঠিছে কাৰণ নিতৌ কৰবাত নহয় ক'ৰবাত চোৰে চুৰি কাৰ্য কৰি গৈছে সেয়া আৰক্ষীক বুঢ়া আঙুলি দেখুৱাই আচলতে আৰক্ষী অপেন চেলেঞ্জ কৰি চুৰে কিন্তু চুৰি কাৰ্য সংঘটিত কৰি গৈছে দুদ নৈ বিভিন্ন অঞ্চলত